কোভিডৰ বাবে প্ৰায় বিগত ডেৰ বছৰ ধৰি বন্ধ হৈ আছে শিক্ষানুষ্ঠানসমূহ আৰু যাৰ বাবে বঞ্চিত হ'ব লগা হৈছে শ্ৰেণীকোঠাৰ পাঠদানৰ পৰা শিক্ষাৰ্থীসকল আৰু এই বঞ্চিত শিক্ষাৰ্থীসকলক কিছু সকাহ দিবৰ বাবে গহপুৰৰ কেইজনমান উচ্চ শিক্ষিত যুৱক তথা শিক্ষকে অনলাইন মাধ্যমৰ জৰিয়তে পাঠদান কৰি আছে প্ৰায় অসমৰ ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে শিক্ষাদানৰ ব্যৱস্থা কৰিছে আৰু আমি দেখুৱাই আছোঁ এইদৰে তেওঁলোকে অসমৰ প্ৰায় শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থীসকলক শিক্ষাদান কৰি আছে অকল নিজৰ শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থীসকলেই নহয় তেওঁলোকে আন আন শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থীসকলকো তেওঁলোকে অনলাইন মাধ্যমৰ জৰিয়তে পাঠদান কৰাৰ চেষ্টা কৰিছে আৰু যিহেতু কোভিডৰ বাবে শিক্ষাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকল আচলতে দুৰ্বল হৈ গৈছে আৰু এনে সময়ত এওঁলোকে এইদৰে অনলাইন মাধ্যমৰ জৰিয়তে শিক্ষাদান দিছে আৰু আমি পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম তেওঁলোকে কেনেদৰে শিক্ষাদান কৰে কওকচোন আপোনালোকে যিহেতু এনেকুৱা পৰিস্থিতিত অনলাইন পাঠদান কৰি আছে কেনেদৰে কৰি আছে আৰু কিমান ছাত্ৰ ছাত্ৰীক আপোনালোকে কৰি আছে প্ৰথমতে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিলোঁ আমাৰ এই ক্ষুদ্ৰ প্ৰচেষ্টাক আপোনালোকে আহি ইয়াত মানে আহি পেলাই সঁহাৰি জনোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিলোঁ পোনপ্ৰথমে আমাৰ কম আছিলে ষ্টুডেণ্ট আৰু এতিয়া আমাৰ যিহেতু এটা বহুলভাৱে প্ৰচাৰ হৈ গৈছে সেইকাৰণে আমাৰ প্ৰায় 850 ষ্টুডেণ্ট সমগ্ৰ অসমৰ প্ৰায় বিভিন্ন জিলাৰ 850 ষ্টুডেণ্ট ইয়াত জড়িত হৈ গৈছে এই মহামাৰীৰ কালচোৱাত তেওঁলোকক আমি সুস্থিৰে শিক্ষা প্ৰদান কৰিবৰ বাবে তেখেতলোকৰ যিটো মাইণ্ডছেটটো বেলেগ দিশত ডাইভাৰ্ট নহ'বৰ বাবে আমাৰ এই ক্ষুদ্ৰ প্ৰচেষ্টা সম্পূৰ্ণ বিনামূলীয়া আমি তেওঁলোকক পাঠদান আগবঢ়াওঁ হয় কিমানজন শিক্ষক আছে আৰু কি কি বিষয়ত আপোনালোকে শিক্ষাদান কৰি নমস্কাৰ বৰ্তমান শিক্ষক 12 আছে আৰু সুচাৰুৰূপে 7 শিক্ষাদান কৰি আছে আৰু শিক্ষকসকল হ'ল বালিজানৰ জ্যোতিপ্ৰকাশ মহন্ত দা আৰু মোৰ সতীৰ্থ মানস মহন্ত আৰু আমাৰ দীপৰাৰ দিব্য বৰুৱা আৰু মোৰ ভাইটি বিপ্লৱ বৰা আছে আৰু বাকৰিৰ দলৰে অজয় সিং আছে আৰু এজন বাকৰিৰ দলৰে মোৰ সতীৰ্থ বন্ধু হিমাংশু প্ৰধান আছে তাৰপাছত গহপুৰৰ উমা হাজৰিকা ছাৰ আছে তেওঁ গাৰ্লছত কৰে আৰু ধূপাবৰৰ মধুস্মিতা বৰুৱা বাইদেউ আছে আৰু আন আন যোৰহাটৰ আছে আপোনাৰ নগাঁৱৰ আছে বহুত ঠাই আছে শিক্ষক কিন্তু তেওঁলোকে শিক্ষা দান কৰা নাই বৰ্তমান কৰিব আৰু লাহে লাহে হয় শিক্ষা প্ৰদান কৰোঁতে কিবা অসুবিধাৰ সন্মুখীন হয় নেকি অনলাইন ক্লাছৰ জৰিয়তে অনলাইন ক্লাছৰ কি হয় আমাৰ যিহেতু এইটো ভিতৰুৱা অঞ্চল এটা সেই ভিতৰুৱা অঞ্চলত কেতিয়াবা নেটৱৰ্কৰ খেলিমেলি হয় কেতিয়াবা আমাৰ কি হয় আজি আপুনি চাওক আজি 24 ধৰি লওক প্ৰায় 12 মানেই কাৰেণ্টৰ অসুবিধা গতিকে বিভিন্ন আমাৰ অসুবিধা আছে তথাপিও সেই অসুবিধাসমূহৰ মাজেৰে আমি তেওঁলোকক পাঠদান কৰি আছোঁ আৰু আমি তেওঁলোকক কৈছোঁ আমি আশা দিছোঁ যে আমি সদায় তেনেদৰে যিমান পাৰোঁ সিমান আমি সহায় কৰি যাম আৰু মই এটা আহ্বান জনাইছোঁ